বাপ রে বাপ, ইটাই বিয়ে বিয়ে লাগছি, ইমান ফুটির কারবার, ইলা খালি তো চলি থাকবে লাগে, অলপ গানা বাজনা হলে তো আরো ভালো লই। এ হব, মদর উপর রচনা গাব না লাগে, কাইলে কিমান কাম আছে জানে। হেরা মোক এটা কথা কোয়াছন, সঁচাকৈয়ে বাৰু এই বিয়াখন হবনে? না না, মই নপাৰিম, একবাৰ গিৰি কানি কামাৰ হিল গেল, এইবাৰ গিৰিলেছে তো দম হৈ টুটি যাব। হে তেইকা, একো নহয় অ, সেইদিনা চুৰ কৰিব উঠাৰ কাৰণেহে তেনেকে পৰিছিলা, আজি চুৰি নহয় নহয়। তোমাক কিন্তু আজি বিৰাট ধুনীয়া লাগিছে দেই, এনেকৈ ওলাই মেলি গলে তোমাক ধৰিবলৈকে টান হব। সঁচাকৈয়েনে? কতা, মইচোন পোৱাকে ওলোৱাই নাই। মিছা কথা কিয় ক'ম বাৰু, বুজিছা, তোমাৰ লগত যাবলৈ লাজেই লাগিছে। মাইকী মানুহকেইজনী নাহিলে নহয়, ৰাম টেকেলিকেইটা ৰেডি কৰিবলৈকে আছে, জোৰোণৰো অতসোপা বস্তু ৰেডি কৰিবলৈ আছে। এই ইমান দেৰি কৰিছে পাই, মই অকলে অকলেনো কিমান কৰিম আৰু। এক্সকিউজ মি বোৱাৰী, সৰ্লা। ও দেউতা, আপোনাক যদি এতিয়া কিবা লাগে এতিয়াই নিবিচাৰিবচোন দেই। তোমাৰ লগত অলপ কথা আছিলে মোৰ। কথা? এতিয়া? এতিয়া কথা পাতি বহি থাকিবলৈ হ'লে হৈছে আৰু। আচলতে এইখন কি হৈছে মই একো ধৰিব পৰা নাই, এনেকৈ তোমালোকে কি বিয়া পাতিছা? শুনক, কিবা সুধিবলগীয়া যদি আছে পুতেকক মাতি আনি সুধকি, মোৰ সময় নাই, 8 বজাৰ লগে লগে জোৰোণ যাবই লাগে, কিমান কাম পৰি আছে মইহে বুজি পাইছো। কি কথা কৈছা হে, বিয়াৰ পিছত সুধি কি লাভ, এতিয়াই জানিব লাগিব। মোনক সুধিলেও সি কিবা কিবি কথা কয়, কিবা ৰজাৰ ঘৰৰ ছোৱালী, ক'ৰ ৰজাৰ ঘৰ ক'ব নোৱাৰে। আমাৰ কাকতি বংশত কোনোতো ৰজা নাছিল, ই ক'ৰ ৰজা ওলাল সি? অহো, অহাৰে পৰা একেটা কথাতে লাগি আছে যে। চাওক, আপোনাৰ নাতিৰ বিয়া, বছ ইমানখিনি জানিলে নহয় জানো বাৰু, কওকচোন। ছোৱালী ঘৰ মানুহ বহুত ধনী, ধনী মানে বহুতেই বেছি ধনী। আপুনি আকৌ ধনী মানুহ বুলি ক'লে সেই গাঁৱৰ ঠিকাদাৰকেইটাকহে চিনি পায়। মোনক বিয়াত বহুত দামী গাড়ী এখন দিব খুজিছিল, আমিয়ে নালাগে বুলি ক'লোঁ, ক'লোঁ বোলো যৌতুক লৈ ছোৱালী বিয়া নকৰাওঁ, কিন্তু ছোৱালীয়ে বোলে নিজৰ গাড়ীখন লৈ আহিব, আমিতো আৰু ছোৱালীজনীক বাধা দিব নোৱাৰোঁ। নেজানো, গাড়ীখন আনিব যেতিয়া জানিবও পাৰে, গম নাপাওঁ সেইটো। চাওক, বিয়া হোটেলত পাতিব, তাকো দুদিনৰ ভিতৰত, ছোৱালী দেখিবলৈ ধুনীয়া, মোনে পচন্দ কৰিছে, বছ তাতকে আৰু আমাক কি লাগে কওকচোন। ইছৰাম, বৰণীহঁত এতিয়াও আহি নাপালেহি নহয়, কি কৰা যায় বাৰু। বল হাই ক্লাছ ফেমিলি যেন পাইছোঁ, নাতি বোৱাৰীয়েও হাই ক্লাছ কাৰ লৈহে আহিব, বয়া নহব, উঠিব পাৰিম। তথাপিতো ঘৰ বুলি কথা এটা আছে, হে এই কোন এজনী মাজনী নহয়নে, নাই কাৰো মাত দিবলৈ সময় নাই, অল আৰু বিজি, নাথিং নহাই হ'ল। মানুহ দুনো কোনো নাহিবই নেকি, মাইকী মানুহ এগৰাকীও নাই, মতা মানুহটো এনেই এনেই ঘূৰি ফুৰিছো, এইখন আৰু বিয়া হ'ল নে, হেই নোৱাৰিয়ে এনেকৈ থাকিব, কাৰ লগতনো কথা পাতিম এতিয়া, একেবাৰে মানে। আৰে জুৰি, কেতিয়া আহিলা? মই ভাবিছিলো কাকতীয়া মানুহ দুনো মতাই নাই, মাতিব লাগেনে, মই খবৰ পালো, গুচি আহিলো। তোমাক বৰ ধুনীয়া লাগিছে দেই কাপোৰ যোৰে, নতুন কাপোৰ ন, নিউ প্ৰিন্স। থ্যাংক ইউ আঙ্কল, আপোনাৰ মুখত কিবা হল নেকি? নহয়, আগৰ কথাবোৰ মনত পৰি গৈছে, পেলাইছো পেলাইছো ৰবা। আঙ্কল, এইডাল লৈ কি কৰিব লাগে মই একো গমেই পোৱা নাই, অকণমান চাই দিয়কচোন।
এডাল আৰিব লাগিব। মাইকী মানুহ এজনীও নাই নহয়। অঁ হয় হয়, এইবোৰ মতা মানুহে নকৰে নহয়। মাইকী মানুহ আহিব লাগিছিল, ইমান দেৰি অহাই নাই নহয়। আহিছে আহিছে আহিছে, শইকীয়া দি সজ আহিছে, ভালেই লাগিব বুঝিছে, কথাও পাতিবি এডালো আৰিম। বৰালী বিৰাট ভাল লাগিছে বুজিছেনে, মই আপোনালোকৰ কাৰণেই ৰৈ আছিলো। বুজিছে কেউত, মই যে মিটিং কেইবাখনো এৰি থৈ আহিছো নহয়, মিছেছ কাকতীয়নীয়ে বেয়া পাব বুলিহে আহিছো। মিছেছ কাকতীয়নীয়ে বেয়া পাব, ময়ো অন্তৰত বৰ দুখ পালোহেঁতেন নহয়নে বৰাণী? বৰা নাহে নেকি? আহি আছে আহি আছে, তাৰমানে সেই গেটত দৰ্জাত চবতে ভালকে তলা মই থৈ আহিব লাগিব নহয়, মানে গোটেই দিনটোৰ কাৰণে ওলাই আহিছো আৰু গুৱাহাটীত যিহে চু ওলাইছে। অ, তাৰমানে আপুনি ইয়াতে খাম বুলি ওলাই আহিছে? আপুনি কিয় চিন্তা কৰিছে, মই আছো নহয়, মই দৰকাৰ হলে দাঙি মেলি দিম, আপোনাকতো দাঙো দাঙো লাগি আছে মোৰ। অ আংকেল, কেনেবাকৈ পেলাব লাগিলে, হয়কে আংকেলে আৰু বৰা আংকেলে দিব, নালাগে নেকি, পাৰিম দিয়া লগাব। নোৱাৰিব নেকি, মই অকণমান দাঙি মেলি দিম। হ'ব নি, হেৰি নহয় ব'লক আমদানিলে লগাওঁগে, হেৰি নহয় উলি দিব লাগিব, লগাব লাগিব, এতিয়াহে বিয়াৰ পৰিৱেশটো আহি গ'ল। এডালক পাৰিবানে মই যাওঁ? এ নেলাগে, হ'ব। কেনেকুৱা মজা লাগিছে, ঘৰখন কিবা হেঙা হেঙা লাগি আছিলে, এই শইকীয়ানী বৰাণী অহাৰ পিছত পৰিৱেশটো একদম গৰম হৈ গ'ল। বাৰু এইটো চেগতে মই লক্ষণৰ ওচৰত মুখখন, এই ফেষ্টিভেল নেকি, এই চিকু নাই হ'লে ঝুমকা গিরে বরলি কি পজর মে ঝুমকা গিরা ঝুমকা গিরা ঝুমকা ঝুমকা গিরে বরলি কি পজর মে ঝুমকা চুনা ঝুমকা। ও লখন ভাই আছো নে? এই সময় কোন আইল বা? ওই লখন, আরে কোন অন্দর ইয়েরা? পাছত কেনি যাওক গৈ থাকিবি, জোন যাব হৈ গল, সেইকাৰণে মোৰ মুখখন ভাল কৰি দে। না কেট বাবু নপাৰিম, আৰে কাপোৰ আপোনাৰ খাৰাপ হৈ যাব না। হে, তইনো ইমান ফিটিং ফাটাং হৈ কেনি যাও? আৰে কাম আছে কৰ্তা হে কেট বাবু, আৰে জোৰোণ না কি আছে মই জানা হ'গা না? জোৰোণত? তইও জোৰোণত যাবি? এই তোক জোৰোণত কোনে লগ ধৰিছে যাবলৈ? আৰে মালিক কৈছে না, মালিক কৈছে তই জোৰোণ ভি যাব লাগিব, বাৰাত ভি যাব লাগিব, নাই গ'লে তো খাৰাপ হ'ব না। হে, কাকুতিয়ে কৈছে? কাকুতি মূৰটো কিবা গ'ল নেকি? হেৰ, জোৰোণত ঘৰৰ মানুহবোৰ যায়, একেবাৰে খাচ মানুহবোৰ যায়, যি টি মানুহ নেযায় নহয়। হয়তো মালিক কৈছে কি, ভাড়া ঘৰ বেৰাহিছো, ভাড়া ঘৰ বেৰাহা, হেৰ লোক চব আদমি, ঘৰ কা আদমি আছে। কালি পৰা কিমান চিন্তা কৰি আছো, কাম কৰিছো, তথাপিও কাকুতিয়ে মোক ঘৰৰ মানুহ বুলি নাই ভবা, এই নাপিতটো ভাড়া ঘৰত থাকিলো বুলি সি ঘৰৰ মানুহ হৈ গ'ল। কা হোৱা কেইটো বাবু, আপোনাক কা পাৰিছানি বা? আরে মালিক বাবু কহিছে জান তো পারে গাহি না। ওই গরু মূর্খ, তই জোরনত গই মরিব খুইছ নেকি? তোর পয়সা বেশি হইছে নেকি? কা হুয়া কেট বাবু, এ কা হুয়া মানে শুন, আমার জোরন বিলাকত গলে হ্যাঁ এই জি বিলাক মানু যায় সেবিলাকে পয়সা দিব লাগে, 500 টাকা দিব লাগে। হ্যাঁ, তইও দিব লাগিব, মই তো 500 টাকা লৈ আহিছো বুঝিছ না, তার মানে সব ঘর কা আদমিয়ে পয়সা দিব লাগে, তই দিবই লাগিব 500 টাকা। আরে হা হা, হামলি কা ভি এক নিয়ম হ্যাঁ, আরে মাই তো ভুলই গেছিলে না, না বাবা না, এসদিন কামানি ভি নাই আছে,
500 टका दिले से तो हम भिखारी बन जाएगा ना नहीं जमते नदाबी दिबोनु आइले खाबुलोई ना पाबी मिशा बिसी तो शर्म खिनि पाबी बाप रे बाप नहीं जाएगा हां नदाबी एतु है भल कथा एते तो मु मुखन दुनिया गोइले अरे काकुटी जे की ढोर मानु न होय अमर इना मानु स्टैंडर्ड ना किया कोइसे कोन ना पिद्दा लोग धुइसे हां ना ए नाही नाही मोय बेलेक कथा कोइसु मुकिते दुनिया गोइले एकदम सिट ठिकिया कोइरे तो चिंता न कोबी डरा लगत तो जाबो परबी हम हाय ना ठीक है ठीक है बहुत परेशानियां से पैसा देना पड़ेगा इते माने डरा हो जाऊ तो मोय पेंडल तो पिनि जाम ए मु चक्कर चक्कर लागिबो ए तरी एतु मुटके किमान डांगर होइसे से पार्लर ले जाबुलो समय कोन उलियाबो नोइलु न ए होबो दे सा तुर जदि उलाय होल त जासुन हयकेनि हटक म हराय खने टेकिलेटु रेडी करिबोले कइसिलु करिल ना सागे सुन जा होबो होबो तुमी खाली खुनकाल क আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভেসমল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি ফ্লাই ইয়াত আছে স্টাইল আৰু কালাহিত এটা পিন্ধি যাম তার মানে এবাৰ ট্রাই কৰি চাওঁচোন মানে ডরা হৈ যাওঁতে মই পেন্ডেল টু পিনি যাম এ মু জকৰ জকৰ লাগিব এ তৰি এটো মুটকে কিমান ডাঙৰ হৈছে আমা এটা আমা ঐ থাক ক্লাছ শিয়ৰ বহৰ কি কৰি আছ হ দেখা নাই মানুহ বিলাক কামে কাজে ব্যস্ত হৈ আছে কি ব্যস্ত আছে হ কি ব্যস্ত আছে বিয়াকৰ মুৰ লগতে মানুহবোৰ ব্যস্ত হৈ থাকিব লাগে এই তোৰ লগত কি ব্যস্ত হ'ব তই পানী কিছু নেকি বাই দা ৱে শিয়ৰ বহৰ কি কৰি আছিলি কিহৰ কাৰণে শিয়ৰ বহৰ কৰিম এটো এইটো কি হৈছে হা এইটো এটা পিন্ধি মই ছোৱালী আনিবলৈ যাম আৰে নতুনকৈ চিলাইছো হে এইটো কিমান টকা খৰচ হৈছে কিমান ডাঙৰ হৈছে হেতু চোৱা তোমাৰ জোখত বনাবলৈ এইটো কোনে কৈছিল ভালে হৈছে দে সৰস্বতী পূজা সত্যনাৰায়ণ পূজাত আমি দুইটাই একেলগে পিন্ধিব পাৰিম কমেডি বাদ দিয়া দেই মই কৈ দিছো এইটো যেতিয়া পিন্ধি যাম মানুহবোৰে চবেই মোক কমেডিয়ান বুলি ভাবিব হব দে এনেও দৰাবিলাক পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ কমেডিয়ান নহ'লেনো ইমান ডাঙৰ বিপদ এটা জানি শুনি ডিঙিত আঁৰি ল'বলৈ ফূৰ্তিৰে যায়নে এতিয়া সেইবোৰ কথা বাদ দিয়া মই এতিয়া কি কৰিম সেইটো কোৱা মই কিন্তু এইডাল পিন্ধি যাবলৈ নাই নিপিন্ধ নিপিন্ধি গ'লে মানুহে আৰু হাঁহিব দেখোন হা এইটো পিন্ধি গ'লে যে আৰু হাঁহিব এটা কাম কৰ আমিবিলাক জোৰোণলৈ যাওঁ ইন বিটুইন তই এই মালটো দৰ্জীৰ ওচৰত নি সৰু কৰি আন নহ'লেতো বেলেগ উপায় নাই এইবোৰ কথা তই নিজে মাথা মাৰিব লাগে যাবি আৰু কৰি আনিবি আৰু শুন হুলস্থুল নকৰিবি বেছি চিঞৰ বাখৰ নকৰিবি ঘৰত ইতিমধ্যে মহাযুদ্ধ আৰম্ভ হৈ গৈছে বুজিলি দৰাটো হৈও মই এইবোৰত মাথা মাৰিব লাগিব এতিয়া নিজৰ বিয়াৰ দিনটোতো মোৰ শান্তি নাই ভৱিষ্যতলৈ কিটো শান্তি হ'ব আৰু ৰাম নাই নহয় নিয়ম নীতি জনা মাইকী মানুহ এগৰাকী নাই এতিয়া কিবা এটা বস্তু নাই বুলি ক'লে মই ঘপকে ক'ৰ পৰা আনি দিওঁ বাৰু হ'ব এতিয়া হুলস্থুল কৰি লাভ নাই ছোৱালী ঘৰৰ কথা মানি দুই তিনিদিনতে বিয়া পাতিবলৈ কোনে কৈছিল নলিনী জেঠাইহঁতকো খবৰ এটা দিবলৈ সময় নাপালা তাকে পাই নলিনী জেঠাইজনী অহা হ'লে মই অকণমান সকাহ পালোহেঁতেন তেওঁ বুজিছ কি কৰিবি অমাজনী তই মোৰ নতুন কাপোৰযোৰ কালি চালি জানাই কি তোমাৰ কাৰণে বেলেগ কাপোৰ আনিছা নেকি মোক দেখোন কোৱাই নাই অ নিজৰ কাৰণে নতুন কাপোৰ আনিলা মোৰ কাৰণে পাহৰিলা ন নহয় অ ভাল দেখিলোঁ লৈ আহিলোঁ আৰুনো ক'ত লোৱা হ'ব কচোন মুনৰ বিয়াখনে শেষ তোৰ অৱশ্যে এইযোৰ কাপোৰো বৰ ধুনীয়া দেখিছে অ এতিয়া আৰু তেল মাৰিব নালাগে মোলৈ মনতে নপৰিল বুলি নোকোৱা কিয় অ নহয় অ আমি ফোন কৰোঁতে তই দেখোন আহিব পাৰোনে নোৱাৰো ঠিক নাই বুলি কৈছিলি সেইকাৰণেহে ৰ তই যদি নতুন কাপোৰযোৰ মোৰ পিন্ধিব বিচাৰিছ তেনেহ'লে পিন্ধিবি ৰ হ'ব এতিয়া আকৌ নতুন কাপোৰ উলিয়াই দেখুৱাব নালাগে মই ক'লো কাৰণেহে উলিয়াব ওলাইছা এ নহয় অ এইযোৰ
এইযোৰ কাপোৰ অমা এইযোৰ কিন্তু দৰাৰ মাকৰ কাপোৰ নহয় দেই এইযোৰ কিন্তু ভনীয়েকে পিন্ধিলেহে ভাল লাগিব এইকাৰণে লৈ আহিলোঁ বুইছ এনেও বোৱাৰী অনাৰ পিছততো বুঢ়ী হৈ যাম পিন্ধজনী পিন্ধো হ'ব দিয়া বিয়াত তুমিয়ে পিন্ধা তাৰপিছত কিন্তু এইযোৰ কাপোৰ মোৰ হ'ব দে চেহ পাৰ্লাৰলৈ যাবলৈও সময় অকণ উলিয়াব নোৱাৰিলোঁ নহয় এ হ'ব দে চাহ তোৰ যদি ওলাই হ'ল তই যাচোন শইকীয়ানীহঁতক মই শৰাইখনে টেকেলিটোৱে ৰেডি কৰিবলৈ কৈছিলোঁ কৰিলে না চাগেচোন যা হ'ব হ'ব তুমি খালি সোনকাল কৰা না মই ওলাইছোঁৱে মই ৰেডি অহ জোৰোণত দৰা ঘৰৰ পৰা মাছ দুটা নিব লাগিছিল নহয় মাছ মাছো নিয়ে নেকি অঁ মাছ দুটা নিয়ে এটা কইনাৰ হতুৱাই চোৱাই আকৌ ঘূৰাই লৈ আহে অঁ তাকেহে বুজিছনে এই হ'ব দে নহ'ল যেতিয়া নাই আৰু এতিয়া কি হ'ব এই বাদ দে অ' এতিয়া বাপেৰক ক'লে দপদপাই উঠিব এনেও ছোৱালী ঘৰৰ মানুহে একো নিয়মেই পালন কৰা নাই আমি চব নিয়ম পালন কৰি কিডাল হ'ব আৰু এয়া মিঠাই প্লেটখন অঁ কালি মনত পৰি ঘপকৈ গৈ পেলাই সেই প্লেটখন সজাই আনি থৈছোঁ তই খালি পাকঘৰতে আছে উলিয়াই দিবলৈ নাপাহৰিবি দেই ঠিক আছে আৰু তই যাচোন শইকীয়ানী আৰু বৰানীহঁতে কি কৰিছে এবাৰ চায়া ঠিক আছে জোৰোণখন যাবলৈ আৰু কি কি থাকিল বাৰু গোটাবলৈ অ দুনৰীটো পাকঘৰতে আছে নহয় সজালে নাই বাৰু চাই আহোঁগৈ এবাৰ কলপুলি কলপুলি কেলে গেটৰ মুখত লগাব লাগিব নহয় অ তাতে আম ডালি আৰি দিম অকলে নোৱাৰো নহয় এইবিলাক কাম সেইকাৰণে লক্ষণক মাতিবলৈ গৈছিলোঁ এতিয়া কলপুলি চলপুলি পাতে তই মোৰ লগত ওলাচোন আপোনাৰ লগত ওলাম মানে অ এতিয়া কইনা ঘৰলৈ যায় নি বিয়া পাতিবলৈ লৈ এতিয়া দৰাটো হৈ মই এইবোৰত মাথা মাৰি থাকিবলগীয়া হৈছে দৰা সাজযোৰ মোলৈ ভালকৈ জোখত বনাই আনিব পৰা নাই একেটা ভুলকে যদি মই কৰিলোঁহেঁতেন মা দেউতা দুয়োটাই মোক গালি পাৰি মাৰিলেহেঁতেন এতিয়া যা দৰ্জীৰ ওচৰত গৈ ৰৈ থাক জোখত চিলাই দিব জোখত চিলাই দিব দীপকক লগত লৈ যাওঁ মই জোখটো দিয়ে গুচি আহিম সি অলপ দেৰি ৰৈ লৈ আহিব পাৰিব দীপক আই দীপক দীপক অমংগল হয় দা লৈ থাকিলে অমংগল কোনে কৈছে মই কৈছো আজিৰ দিনটোত মানে অকণমান মৰম চেনেহৰ মাজত কটাব লাগে মানে গোটেই পৰিৱেশটো ৰোমেণ্টিক ৰোমেণ্টিক বুজি পালি ঐ দা ৰাতিপুৱাৰ পৰা কটা চিঙা কৰি অন্ত পোৱা নাই আকৌ কেউদাই কৈছে কলপুলি দুটামান লৈ আহ কলপুলি কলপুলি কেলে গেটৰ মুখত লগাব লাগিব নহয় অ তাতে আম ডালি আৰি দিম অকলে নোৱাৰো নহয় এইবিলাক কাম সেইকাৰণে লক্ষণক মাতিবলৈ গৈছিলোঁ এতিয়া কলপুলি চলপুলি পাতে তই মোৰ লগত ওলাচোন আপোনাৰ লগত ওলাম মানে ঐ এতিয়া কইনা ঘৰলৈ যায় নি ঐ আপুনি মানে একেবাৰে ৰ'ব নোৱাৰা হৈছে ন ঐ দা ঐ এতিয়া যাব নাপায় নহয় ঐ একেবাৰে দৰা হৈ যাব হ'ব সি এতিয়া বিয়া কি শিকাবলৈ আহিছে তোতকৈ বহুত বেছি বিয়া দেখিছোঁ লগৰবোৰৰ সকলোৰে বিয়া খোৱাৰ পিছতহে মই বিয়া পাতিবলৈ ওলাইছোঁ এ নহ'লে বিয়াৰ দিনা আপুনি ক'লৈ যায় ঐ এইখন মুখৰ আগত কেলৈ এনেকৈ ঘূৰাইছোঁ থবিনে ঐ লৈ ঘাপ মাৰি দিম ধেত ঠিক আছে বিয়াৰ দিনা কি অমংগলীয়া কথাবোৰ কয় থৈ দিছোঁ নহয় থৈ দে মোৰ মানে কাম এটা আছে বলচোন বল এই মোৰ এই দৰা বৰণৰ সাজযোৰৰ চোলাটো মোৰ চাইজতকৈ মানে বহুত ডাঙৰ তাকে চাইজত বনাবলৈ দি থৈ আহিম তই অলপ দেৰি ৰৈ লৈ আনিব লাগিব এই কলপুলিকেইটাৰ কি হ'ব কলপুলিৰ কথা চিন্তা কৰিছোঁ দৰাটোৰ কথা চিন্তা নাই মানে এই কলপুলিয়ে বিয়া পাতিব নেকি হে হ'ব হ'ব বলক ঐ দা কলপুলিৰ লগতো বিয়া হয় কিন্তু গম পায়নে নাপায় অঁ এতিয়া এইখন বিয়াটো মই নহ'লেও তাৰ মানে বিয়া হ'ব নেকি হ'ব নহয় নহয় বিয়া নহয় অঁ বল বলক অঁ এইখন থৈ হ'লো ঘৰখনতো মানে কোনো গুৰুত্ব নিদিয়া হৈছে মোৰ বিয়া দৰাটোকে পাত্তা নিদিয়ে চব মানে বেলেগ বেলেগ ধান্দাত ঘূৰি ফুৰিছে কথাটো হয়হে তই ইমান চিন্তা কৰি দেখুৱাব নালাগে বল বলক সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়া ঘর
আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ফেসমল, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিত।